Hello students, welcome to aspireacademy. মই ধনশ্ৰী এটা নতুন ভিডিঅলৈ তোমালোক সকলোকে স্বাগতম জনাইছো। আজি আমি এটা নতুন চেপ্টাৰ আৰম্ভ কৰিম পলিটিক্যাল পাৰ্টিজ, ঠিক আছে? সো এইটো তোমালোকৰ পলিটিক্যাল সায়েন্সৰ চেপ্টাৰ 4 হয় আৰু এটা ইম্পৰ্টেন্ট চেপ্টাৰ হয়। So প্ৰথমতে এটা কি দিছে why do we need political parties ঠিক আছে সো এই টপিকটো যোৱাৰ আগতে যদি তোমালোকে আমাৰ একাডেমিটোৰ কথা জানিবলৈ বিচাৰিছা তেতিয়া হলে তোমালোকে আমাৰ ওয়েবসাইটটো ভিজিট কৰিব পাৰা এই ভিডিওটো তলত ডেসক্ৰিপচন বক্সতে আছে আৰু ভিডিওটো তোমালোকে দেখাই পাইছা সো তাত যাব পাৰা তাত আমাৰ ডিফাৰেন্ট সাবজেক্টস দিয়া আছে গোটেই সিলেবাসটো তোমালোকে তাত কভাৰ মানে পাই যাবা আৰু লগতে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰা আৰু ইয়াতে আমি ডেইলি বেসিছত ভিডিওস আপলোড কৰি থাকো ঠিক আছে So now let's begin the class. So why do we need political parties? So political parties or kotha koise jete ama political parties kyo lage ami iman dinor pra dekhiye mane dekhi ahisu man bosor pra ami dekhi ahisu mane political parties or kotha ba rajnitik dolor kotha ami pai ahisu thik ase paper ot pao newspaper ot ami sobote pai thaku so amak ei political parties or iman dorkar kyo hoy So political parties are easily one of the most visible institutions in a democracy. So আমি যদি ডেমক্ৰেসিৰ কথা কও গণতন্ত্ৰৰ কথা কও সো গণতন্ত্ৰ এটা চলাবলৈ হলে আমাক পলিটিক্যাল পাৰ্টিজৰ দৰকাৰ হয় আৰু এই পলিটিক্যাল পাৰ্টিজ এটা ভিজিবল ঠিক আছে আটাইতকৈ যেটো বস্তু আমি চিনি পাও দেখা পাও এটা ডেমক্ৰেসি বা গণতন্ত্ৰত হেতুই হৈছে পলিটিক্যাল পাৰ্টিজ For most ordinary citizens, democracy is equal to political parties. So, যেখিনি সাধাৰণ মানুহ আছে যাৰ ইমান বেছি in-depth knowledge নাই ঠিক আছে political parties ওপৰত বা ৰাজনীতিৰ ওপৰত so তেওঁলোকে political parties মানে democracy বুলি ভাবে ঠিক আছে তেওঁলোকক যদি সুধা what is democracy তেওঁলোকে এটোই কৈ দিব যে democracy is political parties ঠিক আছে so if you travel to remote parts of our country and speak to the less educated citizens you could come across people who may not know anything about our constitution or about the nature of our government but chances are that they would know something about our political parties so suppose তোমালোকে এখন বহুত ভিতৰুৱা গাঁও এখনত বা ঠাই এটুকুৰাত গৈছে so তাত গৈ যদি তোমালোকে মানুহক সোধা সেই মানুহখিনিয়ে হয়তো মানে ইমান এডুকেশন নাই তাত so সেই মানুহখিনিয়ে হয়তো নাজানিব পাৰে যে আমাৰ ভাৰতৰ সংবিধান কি বা আমাৰ ইয়াতে মিনিষ্টাৰ্স বিলাকৰ নামও নাজানিব পাৰে বা আমাৰ গভৰ্ণমেণ্টখন কেনেকৈ চলে হেতুও নাজানিব কিন্তু তেওঁলোকে পলিটিক্যাল পাৰ্টিজৰ কথাটো জানিব ঠিক আছে কংগ্ৰেছ বিজেপি এইখিনিটো এটলিষ্ট তেওঁলোকে বুজি পাব বা জানিব ঠিক আছে সো সেই কাৰণে ইমান বেছি ইম্পৰ্টেন্ট হয় পলিটিক্যাল পাৰ্টিজ কাৰণ মানুহে বেলেগ জানক নাজানক পলিটিক্যাল পাৰ্টিজৰ নাম সেইখিনিটো জানে ঠিক আছে সেইখিনি সকলোৰে মুখত চৰ্চিত হৈ থাকে at the same time this visibility does not mean popularity so ইয়াৰ মানে যেটো visibility আমি দেখা পাও মানে পলিটিক্যাল পাৰ্টিজ বিলাকৰ আমি যেটো এক্সিস্টেন্স এটা আমি দেখা পাও ঠিক আছে প্ৰায় আমি দেখা পাও সৰু ডাঙৰৰ পৰা সকলোৱে দেখিয়ে থাকে বাট হেতুৰ অৰ্থত এটো নহয় যে পপুলাৰিটি খুব বেছি পপুলাৰ হয় হেতুও নহয় ঠিক আছে most people tend to be very critical of political parties they tend to blame parties for all that is wrong with our democracy and our political life parties have become identified with social and political divisions so political parties বিলাক মানে আমি সকলোৱে জানো বাট কিছুমান মানুহ থাকে political parties বিলাকৰ মানে against বহুত বেছি critical মানে political parties বিলাকক কি কৰে যে ডেমক্ৰেসি টু বেয়া হোৱাত পলিটিক্যাল পাৰ্টিজ বিলাক আছে সো দে আৰ নেগেটিভ এবাউট পলিটিক্যাল পাৰ্টিজ সো তেনেকুৱা মানুহ থাকে আৰু কিছুমান প্ৰ পলিটিক্যাল মানুহ থাকে ঠিক আছে যিবিলাক পলিটিক্যাল পাৰ্টিজক বহুত বেছি সাপোৰ্ট কৰে যিবিলাক আইডিয়ালস থাকে যিবিলাক তেওঁলোকৰ ফিলসফি আছে সেইবিলাকো তেওঁলোকে ভাল পায় আৰু এছাম আছে যি মানে পলিটিক্যাল পাৰ্টিজক লাইক দে ডোন্ট লাইক ইট So therefore, it is natural to ask, do we need political parties at all? So সেইটো কাৰণে question হয় যে কিছুমান মানুহে political parties ভাল পায় কিছুমানে political parties ভাল নাপায় so সেই কাৰণে মানে question টো arise হয় যে আমাক political parties লাগে নে নাই ঠিক আছে so unbiased generally যদি আমি সুধো যে political parties আমাক লাগে নে নাই so about 100 years ago there were few countries of the world that had any political party now there are few that do not have political parties why did political parties become so omnipresent in democracies all over the world first let us first answer what political parties are what they do before we say why we need them so ইয়াতে কি কৈছে যে আমি যদি history চাও 100 বছৰ আগৰ কথা চাও তাত কি আছিল there were few countries of the world that had any political parties বহুত কম countries or ওচৰতে political parties আছিলে now there are few that they do not have political parties এতিয়াও কি হয় কৰবাত political parties নাই কিন্তু আমি যদি আজিৰ সময়ত চাও তেতিয়া হলে কি দেখা পাও আমি
political parties most of the countries of political parties আছে ঠিক আছে so কিয় মানে এটো কিয় ইমান দৰকাৰী কিয় হৈছে so সেইটো ডিসকাস কৰিম তাৰ আগতে আমি পলিটিক্যাল পাৰ্টিজ কি হয় so পলিটিক্যাল পাৰ্টিজে কি কাম কৰে সেইখিনি আমি ডিসকাস কৰি লব লাগিব so এটা মিনিং এটা দিছে তোমালোকক so a political party is a group of people who come together to contest elections and hold power in the government so ইয়াতে তোমালোকক কি দিছে যে পলিটিক্যাল পাৰ্টিজ কি হয় it's a group of people মানুহৰ এটা গ্ৰুপ হয় ঠিক আছে যিখিনি মানুহ একেলগে আহি ইলেকশনত খেলিব আৰু গভৰ্নমেন্টৰ যেটো পাৱাৰ হয় পাৱাৰ খিনি লব ঠিক আছে they agree on some policies and programs for the society with a view to promote collective good আৰু তেওঁলোকে কি কৰিব এই কিছুমান policies আৰু programs বিলাকত এগ্ৰি কৰিব ঠিক আছে এইখিনি আমি policies লব লাগে এইখিনি program আমি কৰিব লাগে কাৰ কাৰণে societyৰ কাৰণে যাতে society এটা collective good promote কৰা যায় ঠিক আছে since there can be different views on what is good for all parties try to persuade people why their policies are better than others they seek to implement these policies by winning popular support through elections so political parties bilake basically ki koribo je different views thakibo hokolure so hokolure karone ki bhal hoy so tenekwa kisuman kaam koribo logia hoy so parties bilake bikhekoi ki kore je manhuk kobo je amar policies khini বেলেগ এটা পাৰ্টিতকে ভাল হয় ঠিক আছে পাৰসুইট কৰিবলৈ ট্ৰাই কৰিব কনভিন্স কৰাব ট্ৰাই কৰিব আৰু হে পলিচিজ খিনি যে ইমপ্লিমেন্ট কৰা হ'ব যদি আপোনালোকে আমাক ভোট দিয়ে সো তেনেকে কিছুমান কামৰ জৰিয়তে পলিটিক্যাল পাৰ্টিজ বিলাকে কি কৰে পপুলাৰ সাপোৰ্ট বা মানুহৰ যিখিনি সাপোৰ্ট থাকে হেখিনি লবলে চাই ঠিক আছে সো ইয়াতে তোমালোকে দেখিছা পলিটিক্যাল পাৰ্টিজ বিলাকৰ কিছুমান সিম্বল থাকে হে সিম্বল বিলাক এনেকে হয়তো কৰবাত আকি দিব ঠিক আছে মানে ভোটৰ যেটো আমি ক্যাম্পেইন কৰো সো এনেকেও ক্যাম্পেইন কৰে ঠিক আছে আৰু ইয়াতে তোমালোকৰ কি দিছে ইলেকশন কমিশন has officially banned wall writing by parties during election times so ইয়াতে কি দেখিছো আমি wallত পেইন্টিং কৰি আছে particular এটা political parties or symbol ঠিক আছে so election commission ঠিক আছে আমাৰ যিখন election commission আছে ইন্ডিয়া so election commission কি কৰে elections বিলাক conduct কৰে so election commission কি কৰিছে ban কৰি দিছে যে wallত electioner time wallot painting koribo nuari most political parties argue that was the cheapest way for their campaign these election times used to create amazing graffiti on the walls here are some examples from Tamil Nadu so bahut political parties etu argue korise je eneke jodi campaign kora hoy tete hole cost kom hoy thik ase atake mane kom khorosote campaign koribo pari so Tamil Nadu kekhonma picture dise jot eneke wallot graffiti akise thik ase so এনেকেও ক্যাম্পেইন কৰা যায় মানুহ বিলাকে কিবা মিটিং পাতিব বা পলিটিক্যাল পাৰ্টিজ মিটিং অৰ্গানাইজ কৰিব মানুহ যাব তাতে বা ৰাস্তায় আমি ক্যাম্পেইন কৰাও দেখা পাইছো আগতে ঠিক আছে সো ইয়েস আমি কি পঢ়িলো আমি এটা বস্তু চালো যে পলিটিক্যাল পাৰ্টিজ বিলাকে নিজৰ পলিচিজ প্ৰগ্ৰামছ আনিব আৰু এইটো হিতুতকে ভাল হয় বুলি মানুহৰ সাপোৰ্ট লবলে হেখিনি তেওঁলোকে কৰিব লাগে ঠিক আছে Thus, parties reflect fundamental political divisions in a society. Parties are about a part of the society and thus involve partisanship. ঠিক আছে সো ইয়াতে কি কৈছে যে পাৰ্টিজ বিলাকে কি এটা ৰিফ্লেক্ট কৰে যেটো পলিটিক্যাল ডিভিশনস থাকে সোসাইটিত হেতু এটা ৰিফ্লেক্ট কৰে ঠিক আছে সবৰে ভিউ পইণ্ট বেলেগ হয় প্ৰত্যেকটো পাৰ্টিৰ ভিউ পইণ্ট বেলেগ হয় আৰু এটা পাৰ্টিsanship থাকে ঠিক আছে সো পাৰ্টিsanship মানে কি হৈছে a person who is strongly committed to a party group or faction so partisan মানে কি হৈছে এজন মানুহ এটা পাৰ্টিকুলাৰ গ্ৰুপৰ প্ৰতি বহুত বেছি কমিটেড হৈ থাকে ঠিক আছে তেওঁ সেই গ্ৰুপ মানে সেই পাৰ্টিটোৰ প্ৰতি খুব বেছি তেওঁ loyal হৈ থাকে ঠিক আছে আৰু partisanship is marked by the tendency to take a side and inability to take a balanced view on an issue so partisanship মানে হৈছে যে এটা সাইড লোৱাটো আৰু তাত ব্যালেন্সড ভিউ দিয়াত মানে হে কি বুলি কয় হেতু প্ৰতি ইনেবল হয় ঠিক আছে মানে আনাবল হয় মানে লব নোৱাৰে ঠিক আছে পাৰ্টিsanship মানে হৈছে এটা পাৰ্টিকুলাৰ সাইড লোৱা ঠিক আছে কোনো ধৰণৰ ব্যালেন্সড ভিউ নিদিয়া সো হেতু কোৱা হৈছে পাৰ্টিsanship আৰু পাৰ্টিsan মানে বেসিক্যালি কি বুজাইছে যে এটা পাৰ্টিৰ প্ৰতি বহুত বেছি কমিটেড হৈ থকা সো ইয়াতে আমি দেখা পাইছো যে পাৰ্টিsanship থাকে যে এটা পাৰ্টিকুলাৰ পলিটিক্যাল পাৰ্টিৰ মানুহ এজনে হে পলিটিক্যাল পাৰ্টিটোকে সাপোৰ্ট কৰিব
মানে যিকোনো সিচুৱেচন ঠিক আছে সো হেতু পাৰ্টিসানশিপ আমি দেখিবলৈ পাও thus a party is known by which part it stands for which policies it supports and whose interest it upholds a political party has three components so ইয়াতে কৈছে যে political parties or component কিছুমান আছে ঠিক আছে so political parties বিলাক কেনে ধৰণে আমি জানো so political parties বিলাকৰ কি থাকিব which part it stands for কিহৰ কাৰণে stand লব কি policy support কৰিব আৰু কাৰ interest uphold কৰিব so সেই তিনিটা বস্তু থাকে আৰু লগতে ইয়াতে component আমি দেখিছো যে এটা leader থাকিব ঠিক আছে political parties এটা leader থাকিব then active members কিছুমান থাকিব আৰু তেওঁলোকৰ follower কিছুমানো থাকিব so এই তিনিটা component থাকিব so political parties কি হয় আমি হেতু চালু ঠিক আছে it's a group of people আহি particular policy বা program ওপৰত agree কৰিব ঠিক আছে তো তেওঁলোকৰ নিজা view থাকিব এটা political party এটা নিজৰ ideals philosophy এই গুটেখিনি থাকিব আৰু প্ৰত্যেকটো political party ৰে এই বস্তুখিনি বেলেগ হয় so এতিয়া functions কি হয় political parties খিনি কি কাম কৰে ৰাজনৈতিক দলতে কি কাম কৰিব আমি হেতু এবাৰ চাই লওঁ So basically, political parties fill political offices and exercise political power. Parties do so by performing a series of functions. So political parties kine ki kore? Jibilak offices থাকিব political offices থাকিব সেই political offices খিনিত তেওঁলোকে যাব আৰু তাতে মানে যিখিনি political power থাকে ঠিক আছে ৰাজনৈতিক মানে যিখিনি ক্ষমতা থাকে সো এইখিনি তেওঁলোকৰ এক্সাৰসাইজ কৰিব সো কি কৰিব বেসিক্যালি কি কৰে political parties আমি এইখিনি এবাৰ চাই লওঁ সো parties contest elections So, প্ৰথম কাম ইয়াতে তোমালোকক দিছে যে political parties বিলাকে কি কৰিব election খেলিব ঠিক আছে contest কৰে electionত তেওঁলোকে contest কৰে in most democracies elections are fought mainly among the candidates put up by the political party so আমি democracy যদি কথা কও so democracy কি হয় democracy যিবিলাক candidates থাকিব electionৰ কাৰণে এটা particular political partyৰ পৰা হয় ঠিক আছে এটা partyৰ পৰা গৈ মানে প্ৰত্যেকটো partyৰে এটা candidates থাকিব আৰু হিহঁতৰ মাজতে election হয় parties select their candidates in different ways so party বিলাকে কেনেকে candidates বিলাক select কৰিব হেতু বেলেগ হয় ঠিক আছে ইন্ডিয়াত বেলেগ হ'ব ইউএসএত বেলেগ হ'ব so ইয়াতে তোমালোকৰ example দিছে USA United States of America example দিছে in some countries such as the USA members and supporters of a party choose its candidates so তাত কেনেকে candidate খিনি মানে choose কৰি লব তাত লব members and supporters of a party ঠিক আছে হে পাৰ্টিটোৰ members আৰু supporter খিনি candidate জনক choose কৰি লবা বাছনি কৰি লব now more and more countries are following this method আৰু হে method টোকে বহুত কি কৰে বহুতো country মানে adopt কৰি লৈছে in other countries like India top party leader choose candidates for contesting elections আৰু আমাৰ ইন্ডিয়াত কি হয় top party leaders যিখিনি top party leaders থাকিব হে leaders খিনি হে candidates খিনি choose কৰি লব ঠিক আছে next কি কৈছে parties put forward different policies and programs and the voter choose from them so parties বিলাকৰ প্ৰত্যেকটো ৰাজনৈতিক দলৰ নিজৰ কিছুমান policy program থাকিব ঠিক আছে আৰু হেতু বেস কৰি voters বিলাক choose কৰিব ঠিক আছে যে ইমানখিনি ভোটাৰে আমাৰ ইয়াত ভোট দিব সো আমি policies বা programs খিনি হতে কৈছে এনেকে কৈছে যে আমি এইখিনি কাম কৰিম আপোনালোকে আমাক ভোট দিব লাগিব সো তেনেকে choose কৰে each of us may have different opinions and views on what policies are suitable for the society but no government can handle such a large variety of views so ইয়াতে কি হয় আমাৰ সকলোৰে এটা particular policy হক বা এটা programৰ ওপৰত আমাৰ different views থাকিব পাৰে ঠিক আছে যে societyৰ কাৰণে কিমান ভাল হয় সো হেতুৰ আমাৰ প্ৰত্যেকৰে এটা বেলেগ view থাকে ঠিক আছে আৰু যেহেতু ইমানটা large views আহি যায় ঠিক আছে মানুহৰ ইমান views আছে সো ইমানখিনি ডাঙৰ মানে ইমান বেছি views মানে ইমান large variety of views মানে governmentor কাৰণে handle কৰাটো বহুত বেছি টান হৈ যায় ঠিক আছে governmente নিজে অকলে handle কৰিব নোৱাৰে in a democracy a large number of similar opinions have to be grouped together to provide a direction in which policies can be formulated by the governments so democracy বা গণতন্ত্ৰত কি হয় যে যদি এটা same view থাকে আৰু বহুত মানুহৰ যদি same view থাকে হেতু একেলগে আহি group হ'ব আৰু কি হ'ব এটা direction থাকিব যে কেনেকে মানে এইখিনি formulate কৰিব লাগে ঠিক আছে আৰু সেইখিনি আহি গভৰ্নমেন্টে মানে কি কৰিব সেই বস্তুখিনি formulate কৰিব ঠিক আছে
So this is what the parties do. A party reduces a vast multitude of opinions into a basic positions which it supports. A government is expected to base its policies on the line taken by the ruling party. So ইয়াতে কি কৈছে যে এই পলিটিক্যাল পার্টিস বিলাকে এইখিনি কাম কৰে ঠিক আছে সিমিলার ভিউজ এটা ডাঙৰ মানে বহুত বেছি ডাঙৰ এটা সিমিলার ভিউ আনি একেলগে গ্ৰুপ কৰি কি কৰিব কেনেকে ইমপ্লিমেন্ট কেনেকে ফৰ্মুলেট কৰিব লাগে হেতু ডাইৰেকশন দিব গভৰ্ণমেন্টক ঠিক আছে সো হে গভৰ্ণমেন্ট ইজ এক্সপেক্টেড টু বেস ইটস পলিচিজ অনলাইন টেকেন বাই দ্য ৰুলিং পাৰ্টি সো গভৰ্ণমেন্টত কি থাকিব ৰুলিং পাৰ্টি এটা থাকিব সো হে ৰুলিং পাৰ্টি কি কৰিব এটা ডিৰেকশন দিব ঠিক আছে ৰুলিং পাৰ্টি এটা থাকে সো ৰুলিং পাৰ্টি এটা ডিৰেকশনস দিব কেনেকে ফৰ্মুলেট বা ইমপ্লিমেন্ট কৰিব লাগে সো এই কামখিনি পলিটিক্যাল পাৰ্টিছে কৰে যে ইমান যে ভিউজ আছে ভিউজ খিনি অলপমান ৰিডিউস কৰাৰ কাম কৰে ঠিক আছে এটা ডিৰেকশন দিয়ে ঠিক আছে লক কৰি parties play a decisive role in making laws for a country so political parties বিলাকে কি কৰে এখন কান্ট্ৰিত মানে law যে বনাব লাগে হেতুটো বহুত বেছি এটা রোল প্লে কৰে ঠিক আছে সো পলিটিক্যাল পার্টিস মানে কি হৈছে যে গভর্নমেন্ট বুলি কলে তো তাত ডিফারেন্ট পলিটিক্যাল পার্টিস আহিয়ে সরকার গঠন কৰে সো সেই কাৰণে ইয়াতে ইনডাইৰেক্টলি বা ডাইৰেক্টলি হক পলিটিক্যাল পার্টিয়ে মানে ডিসাইসিভ রোল লয় ঠিক আছে formally laws are debated and passed in the legislature but since most of the members belong to a party they go by the direction of the party leadership irrespective of their personal opinions so yate ki hoy je jetia law bonwa hoy tetia legislature ki hoy debate discussion hoy tar pisot pass kora hoy so jehetu bahut khini members ki hoy eta particular political party belong kore so hei karone ki kore jetu party leadership or direction hoy hetute gusi jay jodio ba mane kisumanor hoyto mane same party re manu hoy but hoyto beleg opinion thakibo pare but at the end কি হয় যেহেতু পার্টি লিডারশিপ মানে পার্টি লিডারশিপৰ মতে কৰে বিকজ আমাৰ ইয়াত পার্টিশনশিপ আছে ঠিক আছে সো ইয়েস হেতু হয় পার্টিজ ফর্ম এন্ড রান গভর্নমেন্ট সো ইম্পর্টেন্ট কথা ইয়াতে যে পলিটিক্যাল পার্টিয়ে কি কৰে সরকার গঠন কৰে সরকার চলাই থাকে ঠিক আছে As we noted last year, a big policy decisions are taken by political executive that comes from the political parties. Parties recruit leaders, train them, and then make them ministers to run the government in the way they want. So, yate ki kore? Political parties bilake yes, again, these policies or decisions thake hebilak lobo. আৰু লগতে কি হয় পলিটিক্যাল পার্টিস বিলাকে লিডার্স বিলাক লব মিনিস্টার্স বিলাক লব ঠিক আছে সো আমাৰ ইয়াতে কি হয় যেতিয়া প্ৰাইম মিনিষ্টাৰ এপইন্ট কৰা হ'ব প্ৰাইম মিনিষ্টাৰে কি কৰিব বাকি যিখিনি মিনিষ্টাৰ্স আছে সেইখিনি প্ৰাইম মিনিষ্টাৰৰ এডভাইসত প্ৰেসিডেন্টে কি কৰিব এপইন্ট কৰিব ঠিক আছে সো ইয়েস আলটিমেটলি ইয়াতে কি হয় পলিটিক্যাল পার্টিস খিনিয়ে গুটেখিনি কাম কৰি আছে Those parties that lose in the elections play the role of opposition to the parties in power by voicing different views and criticizing government for its failures and wrong policies. Opposition parties also mobilize opposition to the government. So, jikhini mane bohuto parties thake na bahut khini rajnaitik dol jodi election khelibo তেতিয়া কোনোবা নহয় কোনোবা এটা দল বা কিছুমান দল নিশ্চয়কৈ তেওঁলোকে মানে কিমানখিনি ভোট নাপাব সো তেওঁলোকে কি হ'ব দে লুজ দ্য ইলেকশন আৰু সেইখিনি যিখিনি পাৰ্টি যে ইলেকশন লুজ কৰিব সো সেই পাৰ্টিজ খিনি হ'ব অপজিশন ঠিক আছে সো অপজিশনৰ ৰোলটো বহুত বেছি ইম্পৰ্টেন্ট হয় সো অপজিশনে কি কৰিব যিটো ৰুলিং পাৰ্টি থাকিব লাইক যিটো পাৰ্টিয়ে চৰকাৰ চলাই আছে সো যেতিয়া কিবা লেজিসলেচাৰত ল বা ডিবেট ডিসকাশন হ'ব সো ইয়েস তেওঁলোকে হয়তো ক্ৰিটিসাইজ কৰিব পাৰে বা ডিফাৰেন্ট ভিউজ থাকিব পাৰে আৰু অপজিশনে মানে কি অপজিশনে হেতু মানে গভৰ্নমেন্টৰ যেটো একাউন্টেবিলিটি যেটা গভৰ্নমেন্টে নিজৰ ইচ্ছামতে একো কৰিব মানে গুটেখিনি কাম কৰিব নোৱাৰে সো অপজিশনে চাব হেতু যে গুটেখিনি কাম ভালৰে কৰিছে নে নাই চৰকাৰে ঠিক আছে যদি কিবা ল এখন এনেকুৱা যিখন সোসাইটিৰ কাৰণে ইমান ভাল নহয় তো তা ডিফাৰেন্ট অপিনিয়ন বা ক্ৰিটিসাইজও কৰিব পাৰে Parties shape public opinion. They raise and highlight issues. Parties have lakhs of members and activists spread all over country. So, ৰাজনৈতিক দলে কি কৰিব পাৰে জনমত ঠিক আছে পাব্লিক অপিনিয়ন বনাব পাৰে জনমত গঠন কৰিব পাৰে সো পলিটিক্যাল পাৰ্টিজে কি কৰিব পাৰে ডিফাৰেন্ট মানে ইস্যু তেওঁলোকে ৰেজ কৰিব পাৰে হাইলাইট কৰিব পাৰে আৰু যেহেতু এটা পাৰ্টিত বহুতো মেম্বাৰ্স বহুতো ফলোৱাৰ্স থাকে ঠিক আছে সো হেতু কাৰণে কি হয় পাব্লিক অপিনিয়ন শেপ কৰাত ইজি হৈ যায়
Many of the pressure groups are the extensions of political parties among different sections of society. So pressures group কিছুমান থাকে যিবিলাক কি হয় political partyবোৰৰ এটা extension হয় ঠিক আছে যিবিলাক societyত আছে. Parties sometimes also launch movements for the resolution of problems faced by the people. So parties বিলাকে কেতিয়াবা কি হয় যিবিলাক মানে যিবিলাক জনতা আছে বা সাধাৰণ ৰাইজ আছে সো আমাৰ যিবিলাক মানে আম আদমিৰ যিবিলাক সমস্যা থাকে সো সেইবিলাক ইস্যু লয় কেতিয়াবা পলিটিক্যাল পাৰ্টিজে কি কৰিব পাৰে মুভমেন্টটো কৰিব পাৰে ঠিক আছে সো বেসিক্যালি ইলেকশনৰ আগত আমি সেই বস্তুখিনি আৰু বেছি দেখিবলৈ পাওঁ often opinions in the society crystallize on the lines of parties takes ঠিক আছে সো বেছিভাগ কি হয় যে যিবিলাক opinions থাকে opinions বিলাক কি হয় পাৰ্টিয়ে কেনেকে চাইছে সো ইনফ্লুয়েন্স কৰিব পাৰে হেতু বস্তু ঠিক আছে Parties provide people access to government machinery and welfare schemes implemented by the governments. আৰু এই parties বিলাকৰ through মানে কি কৰিব পাৰে যে সাধাৰণ মানুহখিনি সাধাৰণ জনতায়ো কি কৰিব পাৰে যে গভৰ্নমেন্টৰ যেটো মেচিনাৰী মানে চৰকাৰখন কেনেকে চলি আছে বা ইয়াতে যদি আমি welfare schemes যিবিলাক মানে সমাজ কল্যাণৰ বাবে যিবিলাক schemes বনোৱা হয় সো সেইবিলাক কেনেকুৱা হয় হেতৰ প্ৰতি access পায় ঠিক আছে তাত opinion দিব পাৰে For an ordinary citizen, it is easy to approach a local party leader than a government officer. So, এজন যদি সাধাৰণ মানুহ হিচাপে সাধাৰণ নাগৰিক হিচাপে মিনিষ্টাৰ জনতকৈ আমি যদি এজন পলিটিক্যাল লিডাৰৰ ওচৰত যাওঁ ঠিক আছে সো তেনেকুৱা যিজন মানে মিনিষ্টাৰৰ ওচৰত যোৱাটো সাধাৰণ মানে এজন মানুহৰ কাৰণে ইমান বেছি সহজ নহয় কিন্তু এজন লোকেল লিডাৰৰ ওচৰত যাবলৈ ইমানো বেছি টান নহয় যিমান বেছি গভৰ্নমেন্ট অফিচাৰৰ ওচৰত যাবলৈ টান ঠিক আছে সো গভৰ্নমেন্ট অফিচাৰৰ ওচৰত গৈ এপইন্টমেন্ট লব লাগিব বহুত কিবা কিবি কৰিব লাগিব সময় আছে নে নাই সুধিব লাগিব বা yes আমি লোকেল এজন পলিটিক্যাল লিডাৰৰ ওচৰত আমি যাব পাৰো that is why they feel close to parties even when they do not fully trust them so মানুহবিলাকে কি হয় মানুহবিলাকে এইটো বস্তু জানে যে প্ৰত্যেকটো পলিটিক্যাল পাৰ্টিজৰে নিজা নিজা কিছুমান স্বাৰ্থ থাকে গতিকে মানুহে হয়তো বিশ্বাস নকৰে পলিটিক্যাল পাৰ্টিজ খিনিক বাট ষ্টিল পলিটিক্যাল পাৰ্টিজৰ ওচৰত যায় ঠিক আছে কাৰণ সেইটো বেছি এক্সেসিবল হয় right Parties have to be responsive to people's needs and demands. Otherwise, people can reject those parties in next elections. আৰু parties বিলাক কি হ'ব লাগিব যে কিবা এটা সমস্যা লৈ আহিছে মানুহখিনিয়ে সেইখিনি তেওঁলোকে ৰেসপন্ড কৰিব লাগিব তেওঁলোকক সেইখিনি কথা শুনিব লাগিব কিবা ৰেসপন্ড এটা দিব লাগিব যে কৰিব নে নাই যদি মানে নেগলেক্ট অবহেলা কৰে মানে সাধাৰণ ৰাইজৰ সমস্যাবিলাক যদি অবহেলা কৰিয়ে থাকে তেতিয়া হলে যেতিয়া ইলেকশন হ'ব তেতিয়া সেই পাৰ্টিজখিনি মানুহে গুৰুত্ব নিদিব ভোট নিদিব সো আমি দেখা পাওঁ যেতিয়া ইলেকশনৰ আগত কেম্পেইন কৰে তেতিয়া বহুতখিনি প্ৰমিসেস আমাক কৰে যে এইখিনি কৰিব সেইখিনি কৰিব বিকজ হেতু যদি তেওঁলোকে নকৰে তেতিয়া হলে ভোট কোনে দিব তেওঁলোকক সো এনেকৈ চলি থাকে বস্তুখিনি ৰাইট সো আমি ফাংশনস চালো বহুত কেইটা আমি ফাংশনস ইয়াতে দেখিবলৈ পালো যে পলিটিক্যাল পাৰ্টিজ নে ফাংশনস কৰে সো নেসেসিটি মানে ইমান দৰকাৰ কিয় পলিটিক্যাল পাৰ্টিজৰ আমাক ইমান দৰকাৰ কিয় সো আমি হেতু চাম এতিয়া This list of functions in a sense answers the questions asked above. We need political parties because they perform all these functions. So ইয়াতে মানে তোমালোকক মানে অকমান rhetorically কৈছে যে যিখিনি functions আছে functions খিনি important হয় ঠিক আছে ডেমক্ৰেসি বুলি ক'লে so ডেমক্ৰেসি political parties থাকে right so এইখিনি functions প্লে কৰে কাৰণে আমাক আসলতে মানে কি লাগে পলিটিক্যাল পাৰ্টিজ খিনি লাগে but we still need to ask why modern democracies cannot exist without political parties we can understand the necessity of political parties by imagining a situation without parties so ইয়াতে তোমালোকক মানে necessity এটা মানে এটা imagine কৰিব দিছে যে without political parties democracy বা কি মানে hey democracy কেনেকুৱা হ'ব পাৰে situation টো কেনেকুৱা হ'ব পাৰে so every candidate in the elections will be independent so no one will be able to make any promises to the people about any major policy changes so suppose political parties নাই so তেতিয়া কি হ'ব তেতিয়া every candidate in the elections will be independent so যিমানখিনি candidate electionত উঠিব সব independent হ'ব কোনো এটা political partyৰ belong নকৰে so কোনেও কাকো promise কৰিব নোৱাৰে অকলে এজন মানুহে কি promise কৰিব right so the government may be formed but its utility will remain ever uncertain elected representatives will be accountable to their constituency for what they do in the locality but no one will be responsible for how the country will be run so ইয়াতে কি কৈছে যে
জুনে জুনে জিকিছে সেই মানুহখিনি সেই ইন্ডিপেন্ডেন্ট ক্যান্ডিডেটস খিনি লগ হয় কি কৰিব গভৰ্ণমেণ্টখন বনাব কিন্তু এটা আনসাৰ্টেনিটি থাকিব যে ইয়াতে যেহেতু কোনো পলিটিক্যাল পাৰ্টিজৰ বিলং নকৰে গতিকে ইয়াতে জুনে মানে এটা নিজৰ অপিনিয়ন থাকিব ষ্ট্ৰং অপিনিয়ন এটা দিব পাৰিব আৰু সবে নিজৰ নিজৰ লোকেলিটি যেটো কনস্টিটুৱেন্সিৰ পৰা যেটো ঠাইৰ পৰা তেওঁলোকে ইলেকশন খিনি জিকিছে সেই পাৰ্টিকুলাৰ ঠাইটোত বেছি গুৰুত্ব দিব ৰাদাৰ দেন তেওঁলোকে countryখন দেশখন কেনেকে চলাব পাৰি হেতুত ইমান গুৰুত্ব নিদিয়ে right we can also think about it by looking at the non party based elections to the panchayat so yes আমি এটা বস্তু গম পালো যে যদি independently গুটেখিনি candidates উঠিব তেতিয়া হলে এটা uncertainty থাকিব ঠিক আছে so we can also think about it by looking at the non party based elections to the panchayat in many states although the parties do not contest formally it is generally noticed that a village gets split into more than one faction each of which puts up a panel of its candidates this is exactly what the party does so ইয়াতে কি কৈছে যে যিবিলাক নন পাৰ্টি বেসড ইলেকশনস থাকে লাইক পঞ্চায়ত ঠিক আছে তাত আমি দেখা পাও যে তাত ইমান বেছি কি নাথাকে মানে এটা পাৰ্টিকুলাৰ পাৰ্টিক বিলং নকৰে ক্যান্ডিডেটস বিলাকে নন পাৰ্টি বেসড ইলেকশনস থাকে ঠিক আছে আৰু তাতে কি হয় তাত যেহেতু পাৰ্টিজ বিলাকে ফৰ্মালি কোনো ধৰণৰ কন্টেস্ট নকৰে কিন্তু কি হয় ইট ইজ জেনাৰেলি নোটিস দ্যাট ইজ village gets split into more than one faction ঠিক আছে কিন্তু village বিলাক কি হয় এটাতকে বেছি ফ্যাকশনত স্প্লিট হৈ থাকে ঠিক আছে আৰু তাত কি থাকে each of which puts up a panel of its candidates মানে candidates কাৰণে এটা panel থাকে ঠিক আছে so this is exactly what the party does that is the reason we find political parties in almost all countries of the world whether these countries are big or small old or new developed or developing so ইয়াতে political parties বিলাকে কি কৰিব নিজৰ এটা leader বা নিজৰ এটা ক্যান্ডিডেট চুজ কৰি দিব ঠিক আছে যেনেকৈ আমি ইয়াতে কি দেখিছো নন পাৰ্টি বেসড ইলেকশনটো কি দেখিছো এটা প্যানেল থাকে ক্যান্ডিডেটছৰ ঠিক আছে সো হে প্যানেলৰ পৰা ক্যান্ডিডেটস চুজ কৰি যাব so the rise of political parties is directly linked to the emergence of representative democracy so যিমান বেছি পলিটিক্যাল পাৰ্টি ৰাইজ হৈছে আমি কি দেখিছো representative democracy আমি বেছি দেখিছো ঠিক আছে representative democracies আমি বেছিকে dekhisu as we have seen large societies need representative democracy as societies became large and complex they also needed some agency to gather different views on various issues and to present this to the governments so jimane dangor samaj hobo society hobo আমাক কি লাগিব representative democracy লাগিব যেহেতু society খন ডাঙৰ হৈ গৈছে গতিকে ইয়াতে প্ৰত্যেকজন মানুহৰে needs বেলেগ বেলেগ হ'ব ঠিক আছে আৰু এই needs বা এই different views খিনি গভৰ্ণমেন্টৰ ওচৰত যাবৰ কাৰণে আমাক লাগিবই যে আমাক এটা representative লাগিব ঠিক আছে যিমান society ডাঙৰ হ'ব সিমান বেছি opinions সিমান বেছি views হ'ব আৰু সেইখিনি মানে সেইখিনি যাতে সৰকাৰে শুনা পায় ঠিক আছে সেই সৰকাৰে যাতে সৰকাৰৰ ওচৰত গৈ যাতে সেইখিনি পায় তাৰ কাৰণে কি লাগিব তাৰ কাৰণে আমাক এজন representative লাগিব ঠিক আছে সকলোৰে পৰা এজন representative লাগিব they needed some ways to bring various representatives together so that a responsible government could be formed ঠিক আছে আৰু ইয়াতে কৈছে যে আমাক সেই যাৰ বহুত যাৰ ইস্যুস হৈ আছে সো সেই প্ৰত্যেকটো ঠাইৰ পৰা আমাক এজন representative লাগিব so that কি হয় এটা এখন responsible government হয় ঠিক আছে they needed a mechanism to support to restrain the government make policies justify or oppose them ঠিক আছে so এটা mechanism লাগিব যত আমি হয়তো মানে গভৰ্ণমেন্টে যি বনাই যি পলিচিজ লৈছে হেতু আমি সাপোৰ্ট কৰিব পাৰো বা জাস্টিফাই বা অপোজ আমি কৰিব পাৰো যে তেনেকুৱা এখন ৰেসপন্সিবল গভৰ্ণমেন্ট আমাক লাগিব যে যেটো সমাজৰ কাৰণে ভাল হেতু যাতে কৰে পলিটিক্যাল পাৰ্টিজ ফুলফিল these needs that every representative government has ঠিক আছে আৰু পলিটিক্যাল পাৰ্টি এটো কামটো ফুলফিল কৰে যে পলিটিক্যাল পাৰ্টিজ বিলাকে নিজৰ নিজৰ ক্যান্ডিডেট পঠাব ঠিক আছে সো আৰু প্ৰত্যেকটো ঠাইৰ পৰা ঠিক আছে আমি আমাৰ ইন্ডিয়া যদি চাও তাত আমি কনস্টিটুৱেন্সি দেখা পাও সো এই কনস্টিটুৱেন্সিৰ পৰা এজন representative তেওঁলোকে কি কৰে চুজ কৰি লয় আৰু different political parties are থাকে so we can say that parties are a necessary condition for a democracy so ইয়াৰ পৰা আমি এটা conclusion লব কৰিব মানে conclusion এটা দিব পাৰো যে political party democracy ৰ কাৰণে বহুত বেছি important হয় ঠিক আছে so আজিৰ ক্লাসটো আমি ইয়াতে শেষ কৰিছো বাকি next classত আমি পিছৰখিনি cover কৰিম আৰু বেলেগ বেলেগ কিছুমান examples চাম বাৰু so I mean so তেতিয়ালৈকে thank you and take care